আপোনাৰ ওচৰলৈ আহিছোঁ। বহুত বিষয় আমি শুনিলোঁ, বহুকেইটা বিষয় প্ৰতিগৰাকীয়ে কৈছে। আপুনি যেতিয়া আসাম টক্সৰ মজিয়াত উপস্থিত হৈছিল, আপোনাৰ সৈতে বাৰ্তালাপ কৰোঁতে আপুনি এটা কথা মোক কৈছিল যে মোৰ ল'ৰাটোৱে এতিয়া সোধে, পাপা চাকৰি কেতিয়া হ'ব তোমাৰ। তাৰপিছতো আপোনাৰ হাতত, আপোনাৰ যেতিয়া সন্তানটিয়ে তেনে এটা প্ৰশ্ন কৰে তেতিয়া আপোনাৰ হাতত উত্তৰ নাইকিয়াৰ এক অৱস্থা হয়, উত্তৰ নাইকিয়া হয়, আপোনাৰ মুখ বন্ধ হৈ পৰে, কি ক'ব? সন্মানীয় আসাম টক্সৰ বিষয়ববীয়াসকল, তো মই এটা কথাই ক'ম যে মই 2003 চনৰ পৰা, প্ৰথমতে 2012 চনলৈকে মই কাম কৰিছোঁ সৰ্বশিক্ষাত, তাৰপিছত 2015 চনৰ পৰা বৰ্তমানলৈকে অসমত সৰ্বশিক্ষাৰ দ্বাৰা প্ৰতিষ্ঠা হোৱা RSTC বুলি কয় বিশেষ আৱাসিক প্ৰশিক্ষণ কেন্দ্ৰ, য'ত মই আজি 7 বছৰ ধৰি কাম কৰি আছোঁ। তো আজি মোৰ এই 15 বছৰীয়া যিটো সৰ্বশিক্ষাত কাম কৰা অভিজ্ঞতাৰ পৰা মই এটা কথাই দেখা পাইছোঁ যে আমি আমাৰ সমাজত যিবিলাক বিদ্যালয় বহিৰ্ভূত ছাত্ৰ ছাত্ৰী আছিল তেখেতসকলক আমি জৰীপ কৰি আমাৰ কেন্দ্ৰবিলাকত আনি আমি তেখেতসকলক শিক্ষা দিছোঁ, আৰু সেইসকল ছাত্ৰ ছাত্ৰীয়ে আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ আছে, আমি গৰ্বিত। তো আমাৰ, আমি যে শিক্ষাৰ লগত জড়িত হৈ আছোঁ, জড়িত হৈ থকা অৱস্থাত আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ ওপৰত আমাৰ বহুত আস্থা আৰু বিশ্বাস আছিল যে তেখেতে আমাক নিশ্চয় শিক্ষক পদত অধিষ্ঠিত কৰাব, আৰু সেই হিচাপে আমি 2013 চনৰ পৰাই আমি আমাৰ চৰকাৰ বিভাগক আমি আবেদন জনাই আহিছিলোঁ যে আমাক কিবাকে হ'লেও আমাক শিক্ষক পদত নিযুক্তি দিয়ক, কাৰণ আমি শিক্ষা বৃত্তিৰ লগত জড়িত। তো তেখেতসকলে আমাক 2013 চনৰ পৰাই আমাক স্পেচিয়েল টেট পাতি আমাক শিক্ষক পদত নিযুক্তি দিম বুলি কথা দি আহিছিল, আৰু প্ৰতি বছৰে আমাক এখন কপি ওলাই দিছিল, আৰু আমাৰ সৰ্বশিক্ষা আঁচনিৰ অধীনত আমাৰ পৰাশালী যিটো EGS বুলি কয়, সংযোগী শিক্ষা কেন্দ্ৰ, ID ভলেণ্টিয়াৰ, তাৰপিছত জ্যোতি কেন্দ্ৰৰ শিক্ষাকৰ্মীসকল, RSTC NRSTCৰ শিক্ষা সেৱকসকল আদি কৰি যিমান কৰ্মীবৃন্দ আছে তেখেতসকলে মানে অসম চৰকাৰক বিশেষ টেটৰ বাবে আবেদন জনাইছিল, কিন্তু অসম চৰকাৰে প্ৰথম অৱস্থাত কেৱল শিক্ষামিত্ৰসকলৰ কাৰণে মানে বিশেষ টেট অনুষ্ঠিত কৰিছিল, আৰু বিশেষ টেট অনুষ্ঠিত কৰি তেওঁলোকক দুবাৰ তেওঁলোকক অসমৰ বিভিন্ন বিদ্যালয়ত শিক্ষক পদত নিযুক্তি দিছে। তেতিয়া আমি আকৌ আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক আমি ধৰিছিলোঁ যে ছাৰ, আমিওতো সৰ্বশিক্ষাৰ কৰ্মী, তো তেখেতসকলক নিযুক্তি দিলে স্পেচিয়েল টেটৰ জৰিয়তে, তো আমাকো স্পেচিয়েল টেটৰ জৰিয়তে নিযুক্তি দিয়ক। তেখেতে আমাক কৈছিল 2016 চনত যে আপোনালোকে DL-ED কমপ্লিট কৰক, NCT নৰ্মচ ফুলফিল কৰক, আপোনালোকক আমি স্পেচিয়েল টেটৰ জৰিয়তে আপোনালোকক নিযুক্তি দিয়া হ'ব। তো তেতিয়া আমি 2 বছৰ DL-ED কমপ্লিট কৰিলোঁ, আমি সকলো শিক্ষাকৰ্মীসকলে DL-ED কমপ্লিট কৰাৰ পিছত আকৌ আমি তেখেতৰ ওচৰত আহিলোঁ যে মাননীয় শিক্ষামন্ত্ৰী মহোদয়, আমি DL-ED কমপ্লিট কৰিছোঁ, NCT নৰ্মচ মতে আমি 50% IRCT ক্লিয়াৰ কৰিছোঁ, এতিয়া আমাৰ কাৰণে স্পেচিয়েল টেট পাতক। তো তেখেতে ক'লে যে হ'ব, মই চিন্তা কৰি আছোঁ, সৰ্বশিক্ষাৰ মিছন ডাইৰেক্টৰৰ লগত মই কথা পাতিম কেনেকৈ কি কৰিব পৰা যায়। সেই হিচাপে আমাৰ অসম সৰ্বশিক্ষা মিছন ডাইৰেক্টৰজনে আমাক অৰ্ডাৰ দিলে বা তেখেতসকলে আমাক, আমি যে শিক্ষাকৰ্মী, আমাক দুবাৰকৈ মানে আমাৰ ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰা হ'ল যে আমি ক'ত কাম কৰিছিলোঁ আৰু ক'ত কাম কৰি আছোঁ। তো সেই হিচাপে আমাক এখন ইউনিয়ন কাৰ্ড দিলে। আমি যোৱা বছৰ 28 ফেব্ৰুৱাৰী তাৰিখে আমাৰ বিশেষ টেট পৰীক্ষা হোৱাৰ কথা আছিল, আমি পৰীক্ষা দিবলৈ সাজু হৈছিলোঁ, কিন্তু নিৰ্বাচনী অধিৱেশনৰ কাৰণে আমাৰ পৰীক্ষা পিছুৱাই দিয়া হ'ল। তো তাৰপিছত আমি আকৌ অনুনয় বিনয় কৰাৰ পিছত আমাৰ যোৱা বছৰ 3 অক্টোবৰ তাৰিখে আমাৰ বিশেষ টেট অনুষ্ঠিত কৰিলে, আৰু এমাহ পিছতে আমাৰ ফলাফল ঘোষণা কৰিলে। তো কথা হৈছে যে আমি 14,575 জন প্ৰাৰ্থীয়ে আমি পৰীক্ষা দিছিলোঁ, কিন্তু আমি 667 জনে আমি উত্তীৰ্ণ হ'ব পাৰিলোঁ। তো যিদিনা মই উত্তীৰ্ণ হৈছোঁ
এটা শিক্ষা খণ্ডৰ পৰা মাত্ৰ এজন বা দুজন প্ৰাৰ্থী উত্তীৰ্ণ হৈছিল। তেতিয়া আমাৰ মোৰ নিজৰ অঞ্চলত যেতিয়া শুনা পাইছিল যে বিগেটত অমুকজন ল'ৰা পাছ কৰিছে, তেতিয়া সকলো মানুহে আমাৰ কাৰণে দোৱা কৰিছিল যে খুব কম সংখ্যক মানুহ পাছ কৰিছে। আজিৰ যিজন প্ৰভাৱশালী মুখ্যমন্ত্ৰী, তেখেতৰ নিৰ্দেশ মতেই আজি বিশেষ টেট হৈছে, তেখেতেই আমাক বচাব। তো তেখেতসকলে বিশ্বাস কৰিছিল যে বিশেষ টেটৰ ফলাফল ঘোষণা হোৱাৰ পিছতেই তেখেতসকলৰ কাৰণে যিকোনো এটা কথা অসম চৰকাৰে ক'ব। মোৰ মা তেখেতে মোৰ বিশেষ টেটৰ ফলাফল শুনাৰ লগে লগে 1000 টকাৰ মিঠাই কিনি গাঁৱৰ মানুহক কৈছে যে এটা মনত আশা যে মোৰ ল'ৰাটো এতিয়া চাকৰি পাব। মাননীয় শিক্ষামন্ত্ৰী মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে মোৰ ল'ৰাটোক বা মোৰ ঘৰখনত এখন চাকৰি দিব, কিন্তু আজিলৈকে আমাৰ শিক্ষামন্ত্ৰী বা আমাৰ মৰমৰ আমাৰ মামা মুখ্যমন্ত্ৰী তেখেতে আমাৰ কাৰণে এটা শব্দ আজিলৈকে নক'লে। কিয় নকব তেওঁ আমাক স্পেচিয়েল ডেট পাতিছে, তেখেতৰ কথা মতে আমি ডেট লৈছো। তেখেত শিক্ষামন্ত্ৰী যেতিয়া আছিল তেতিয়া তেখেতৰ ওপৰত আমাৰ এটা আস্থা বিশ্বাস আছিল যে তেখেতে আমাক নিশ্চয় কিবা এটা কৰিব, যাৰ কাৰণে আমি সৰ্বশিক্ষাত সামান্য পাৰিতকেৰে আমি কাম কৰিছো। আমাৰ এই মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত বিশ্বাস ৰাখি আমি কাম কৰিছো যে তেখেতে আমাক কিবা এটা নিশ্চয় কিবা এটা ফলাফল দিব। তো মই মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী মহোদয়ক এটাই অনুৰোধ কৰো যে মোৰ মা আৰু মোৰ সৰু বাচ্চাটোৱে মোক সদায় কৈ থাকে যে বাবা তোমাৰ চাকৰি কত হ'ল, তোমাৰ চাকৰি এতিয়াও হোৱা নাই নেকি। মোৰ ছোৱালীজনীয়ে কয় বাবা তোমাৰ চাকৰি কত হৈছে, তোমাৰ চাকৰি হ'লে মই ভাল স্কুলত এডমিশ্যন ল'ম, মই ভাল স্কুলত পঢ়িম। তো মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰো যে আজি আমাৰ এই যি 667 জন বিশেষ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকল উত্তীৰ্ণ হৈছে, তেখেতসকলৰ পৰিয়াল, তেখেতসকলৰ মাৰ সপোন যাতে পূৰণ হয় তাৰ ওপৰত ভিত্তি কৰি আমাৰ এই 667 জনৰ ভৱিষ্যত যাতে আমি শিক্ষক হিচাপে জীয়াই থাকিব পাৰোঁ। আমি সমাজত একোজন শিক্ষক, সমাজৰ মানুহে আমাক একোজন শিক্ষক বুলি কয়। আমি বহুত ছাত্ৰ ছাত্ৰীক আমি শিক্ষা দিছোঁ। আজি যদি আমি এই শিক্ষাৰ পৰা যদি ফালৰি কাটি বেলেগ এটা কাম কৰোঁ তেতিয়াহ'লে আমি জীয়াই থকাতকৈ মৰি যোৱাই ভাল।